উজ্জ্বলৰ ভাইটি আহি পালে নেকি? ভাইটি পালে নেকি? উজ্জ্বলৰ ভাইটি পাই গ'ল নেকি? মজা মজা। ভাইটি পালে নেকি? উজ্জ্বলৰ ভাইটি পালে নেকি? ভাইটি পালে নেকি? উজ্জ্বলৰ ভাইটি পালে নেকি? ভাইটি আহিলে নেকি? উজ্জ্বলৰ ভাইটি পালে নেকি? So hey guys, what's up and welcome to my channel UBVlogs. আৰু দেখিছে আজি মই আছো নেক্সট লেভেল অফিস মানে আমাৰ অফিসত আছো আৰু অফিসৰ পৰা এইটো ফাৰ্স্ট ব্লগ এটা ষ্টাৰ্ট কৰিছো। সো মোৰ লগত আছে মোৰ ভাইটি। ও ওয়াও কি মজা অফিস একদম মানে নেক্সট লেভেল। এই গাড়ী পাকেলে লাগিছে দেই এবাৰ একদম গ্ৰেট আমাৰ ভাইটি আপোনাৰ আগত অফিসটো ভাল লাগিছে আৰু আপোনালোকে ভিডিও চাব UBVlogsৰ ভিডিওখিনি চাব বহুত মজা মজা একদম ডিফাৰেণ্ট কন্টেন্ট লৈ ভিডিও আহি আছে আৰু কেনেকুৱা মানে এডিটিংখিনি চাব সাউণ্ডখিনি চাব কেনেকুৱা পায় জনাওক আৰু বহুত কষ্ট কৰে ভিডিওৰ কাৰণে এটা কন্টেন্ট বনাবলৈ যাতা ভিডিও নহয় একদম ধমাকা আৰু পুৰা ভিডিও দিলছে মানে দিল সে তো চাই থাকক UBVlogs কেনেকুৱা পায়। ভিডিওটো চালে কেনেকুৱা পাইছে জনাব আৰু একদম মজাকে বনাইছো আৰু মানে পুৰা দিলছে ভিডিওটো বনিছে আৰু এয়া অফিস আমাৰ নেক্সট লেভেল টিমৰ অফিস আজি মই অকলে আছো বৰ্তমান বাকি আমাৰ যিকিন নেক্সট লেভেল টিম মেম্বাৰ বেলেগ বেলেগ জেগাত আছে বিকাশ আছে বেলেগ ঠাইত আৰু বেলেগত তাৰপিছত পাপু বেলেগত বিজেকে বেলেগত মই বেলেগত গ্ৰুমটা একদম বেলেগত সো ভিডিওটো এতিয়া কথাটো এইটো হ'ল যে মই আজি আপোনালোকৰ আগত সেইকাৰণে আহিছোঁ এটা নতুন ভিডিও কন্টেন্ট লৈ এই ভিডিওটোত মই এটা আপোনালোকক এনাউন্স কৰিবলৈ গৈছোঁ যিহেতু মোৰ 2K পুৰা হৈ গ'ল চ' সেই 2K পুৰা হোৱাৰ কাৰণে এটা মই গিভ এৱে ৰাখিছোঁ আৰু গিভ এৱেটো কি হ'ব আপোনালোকক জনাই আছোঁ বহুত সোনকালে জনাই আছোঁ ভাল বস্তু এটা ৰাখিছোঁ আপোনালোকৰ কাৰণে আৰু ভিডিওটোত আপোনালোকে কাম এটা কৰিব লাগিব গিভ এৱেটো যদি আপোনালোকক লাগে কন্টেস্টেন্ট মানে কন্টেষ্টত যদি পাৰ্টিচিপেট কৰিবলৈ বিচাৰিছে তেতিয়াহ'লে এই যিটো ভিডিওটো শ্বেয়াৰ কৰক আৰু যিমান পাৰে শ্বেয়াৰ কৰক মানুহৰ আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কলছৰ মাজত আৰু জনাওক UBVlogsৰ লাইক কৰক কমেণ্ট কৰক যিমান পাৰে কমেণ্ট কৰক আৰু তাৰপিছত যিসকলে ফাৰ্ষ্ট টাইম এই ভিডিওটো চাই আছে আজি সো এক মিনিট ব্লাৰ হৈছে নেকি ক্লিয়াৰ আহিছে না ওকে সাবস্ক্ৰাইব কৰি ল'ব যাতে ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে নতুন কিবা এটা ভিডিও দিলে সেই ভিডিওটোৰ নটিফিকেশ্যন পাই যায় ভিডিওটো শ্বেয়াৰ কৰক যিমান পাৰে আৰু গিভ এৱেটো মই এনাউন্স কৰি আছোঁ বহুত সোনকালে আপোনালোকক ওকে সো অকণমান লাইটটো যিহেতু কম আছে আমি লাইট দুটা লগাইছোঁ আৰু লাইটিঙৰ কাম আছে অফিচত এতিয়া এইটো টিম নেক্সট লেভেলৰ চব কি মজা লাগিছে লগতো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাওকচোন ভাল লাগিছে নাই আৰু ইয়াত যদি কিবা কলাকাৰী কৰিব পাৰি সেইটো আপোনালোকে কওক মানে আমাৰ একচুৱেলি এই যিখন ৱালখন যে এই ৱালখন হ'ব এখন আমাৰ টিম নেক্সট লেভেলৰ কাৰণে অফিচটো ৰাখিছোঁ এইপিনে ৱালখন হ'ব এখন মানে অসমক আমি ৰিপ্ৰেজেণ্ট কৰিম আৰু এই যিখন ব্লেংক ৰাখিছোঁ ৱালখন এই ৱালখন হ'ব আমাৰ নৰ্থ ইষ্টৰ কাৰণে মানে নৰ্থ ইষ্টৰ গোটেই থিম যিটো 8 সিষ্টাৰ আমাৰ অৰুণাচল নাগালেণ্ড মণিপুৰ মিজোৰাম ছিকিম তাৰপিছত ত্ৰিপুৰা অসম গোটেই বস্তুখিনি ইয়াত আমি এই ৱালখনত ৰাখিম সেইকাৰণে এইখন টোটেলি ব্লেংক ৰাখিছোঁ আৰু এইটো কলাকাৰী দেখিছে
দেখুৱাই দিছোঁ দেই ওচৰৰ পৰা অলপ চব সেইটো কলাকাৰী কি কলাকাৰী কৰি থৈছে আমাৰ টিম নেক্সট লেভেল মেম্বাৰে মানে টিম নেক্সট লেভেলত মানে গম পাইছে আৰু কলাকাৰী মানে ভাল কলাকাৰ আছে আৰু চ' কথাটো এইটো হ'ল যে ভিডিঅ'টো আজি যিটো মই কৰি আছোঁ এইটোত মানে এতিয়া গিভ এৱে এটা কৰিম যিহেতু 2K পূৰা হৈ গ'ল মই আপোনালোকক জনালোৱে চ' 2K পূৰা হোৱা উপলক্ষত মানে এটা গিভ এৱে এটা কৰিম মজা গিভ এৱে হ'ব আৰু কি হ'ব সেইটো গম পাই থাকিব ভিডিঅ'টো চাই থাকক লাইক শ্বেয়াৰ যিমান পাৰে শ্বেয়াৰ কৰি গৈ থাকক আৰু বহুত সোনকালে আপোনালোকক গিভ এৱেটো এনাউন্সো কৰি দিম কি থাকিব চাই থাকক আৰু এতিয়া মই একচুৱেলি আজি হ'ল এতিয়া প্ৰায় আপোনাৰ চব কেইটা বাজিলে এইটো হ'ল আপোনাৰ 1:15 মই দিনৰ 1:15 কালি গধূলি আহিম বুলি ভাবিছিলোঁ অফিচত অহা নহ'লগৈ চ' এতিয়া মই যাব লাগে এঠাইত এইটো কি হৈছে চ' এতিয়া যাব লাগে মই এঠাইত কাম আছে আৰু বস্তু এটা আহিছে পাৰ্চেল এটা আহিছে সেইটো মোৰ ঘৰত আহিলে মোৰ ঘৰৰ পৰা ফোন কৰিছে যে পাৰ্চেলটো আহিছে সেই পাৰ্চেলটো আপোনালোকক দেখুৱাই আছোঁ চ' চাই থাকক UBVlogs এনেকুৱা মেপ আপোনালোকে বেলেগত দেখা পাইছেনে নাই কমেণ্ট কৰি জনাওকচোন এইখন অকল একমাত্ৰ বাইকহে আছে অসমত মানে এনেকুৱা বাইক এনেকুৱা যিটো আপোনাৰ দিল্লীটো একদম লাডাখলৈকে মেপ আছে আৰু এনেকুৱা ক'ৰবাত যদি দেখিছে জনাব কমেণ্ট কৰি অ'কে চ' বস্তু এটা আহিছিলে বুলি কৈছিলোঁ সেই বস্তুটো চাওঁ কি আহিছে এতিয়া এমেজন নাপাওঁ ময়ো গম নাপাওঁ অকণমান মোলৈ দেখুৱাওক এনেকৈ কেমেৰা বেক চাইডে বেলেগ মানুহ এজন আছে মানে সেইজনক এতিয়া চিনাকি কৰি নিদিওঁ মই আৰু এফালে যাব লগা আছে চ' প্ৰডাক্ট এটা আহিছে আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ মানে যিহেতু মই হেৰি কৰিছোঁ মঙাইছোঁ আপোনালোককো দেখুৱাম এইডাল 3-way চ' এইটো এটা ধুনীয়া প্ৰডাক্ট কি প্ৰডাক্ট দেখুৱাই আছোঁ ৱাও বহুত কিবা কিবি বস্তু আছেচোন এই বুলি বঢ়িয়া ইয়াত এইডাল ষ্টেণ্ডডাল আহিলে এইটো হুকটো এইটো এটা হুক আৰু এইটো এটা চাইড মোবাইল হোল্ডাৰ টাইপ চ' এইটো হ'ল এটা আপোনাৰ GoProৰ কাৰণে যিটো ধৰক GoProটো ধৰি আপুনি এনেকৈ ৰেকৰ্ডিং কৰিব পাৰি এইটো বস্তুৱে মঙাইছিলোঁ আৰু ইয়াৰ তলতো এটা আছে এইটো আপোনাৰ ষ্টেণ্ড য়েছ এইটো এটা হ'ল ষ্টেণ্ড আপুনি এইটো যেতিয়া দৰকাৰ হয় এইটো আপুনি ষ্টেণ্ড কৰি ইয়াত এনেকৈ লগাই থ'ব পাৰে চব এইটো বস্তু এনেকৈ ষ্টেণ্ড কৰি পেলাই আপুনি লগাব পাৰে এতিয়া আপোনালোকে দেখুৱাই দিছোঁ চ' এইটো হ'ল GoPro ষ্টেণ্ড এইটো হিচাপে আপুনি এতিয়া এনেকৈ মাইকত মানে মোৰ GoProটো লগাই আপোনালোকে কথা পাতিব পাৰিব মানে আপোনালোকে নহয় মই কথা পাতিব পাৰিম আপোনালোকক দেখুৱাইছোঁ আৰু এই প্ৰডাক্টটো যিটো হ'ল ইয়াত হ'ল 899 এইটো চাওক 899 এইটো 3-way গ্ৰিপ আৰ্ম ট্ৰাইপড বুলি কয় আৰু এই প্ৰডাক্টটো মই মঙাইছোঁ এমেজনৰ পৰা আৰু মোৰ পৰিলে এইটো 698ৰ ওচৰত আছে 698 চ' জাষ্ট আজি আহি পেলাই পাইছেহি আৰু এতিয়া ইয়াৰ পৰা ব্লগিং আৰম্ভ হ'ব আপোনালোকে চাব চ' এইটো এটা সৰু প্ৰডাক্ট এটা আছিলে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ অ'কে এই ভিডিঅ'টো বনোৱা মেইন মটিভটো হ'ল আপোনালোকে যেনেকৈ গম পালে গিভ এৱেটোৰ কাৰণে চ' গিভ এৱেটোৰ কাৰণে জাষ্ট সৰু এটা কণ্ডিশ্যন হ'ল যে আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰক লাইক কৰক আৰু কমেণ্ট কৰক যিমান পাৰে কমেণ্ট কৰক আৰু যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰক আৰু লগতে ইনষ্টাগ্ৰামত গৈ পেলাই ফ'ল' কৰি দিব এই ইনষ্টাগ্ৰামৰ আইডিটো চাওক এই তলত আহি আছে UBVlogs ক্ৰুচেডাৰ চ' এই ইনষ্টাগ্ৰামত গৈ পেলাই আপোনালোকে কমেণ্ট কৰক দিলছে বুলিকে দিলছে চ' দিলছে বুলিকে কমেণ্ট কৰক আৰু মই কি কৰিম ইয়াৰ পিছত যিটো নেক্সট ভিডিঅ'টো হ'ব নেক্সট ভিডিঅ'টোৰ কাৰণে মই গিভ এৱেটোত কি দিম কি গিফ্ট থাকিব সেইটো এনাউন্স কৰিম চ' বহুত ধুনীয়া বস্তু এটা থাকিব আপোনালোকৰ কাৰণে চ' ভিডিঅ'টো চাব আৰু যিসকলে আজি ফাৰ্ষ্ট টাইম এই চেনেলটো চাই আছে প্লিজ এটা ৰিকুৱেষ্ট ছাবস্ক্ৰাইব কৰি ল'ব আৰু ধুনীয়া ধুনীয়া ভিডিঅ' আহি থাকিব একদম মজা একদম কণ্টেণ্ট দি থাকিম আপোনালোকক একদম পূৰা
দিলছে ভিডিঅ' বনি থাকিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব একদম টিংকে চ' কিবা নতুন ভিডিঅ' দিলে আপোনালোকে তাৰ ন'টিফিকেশ্যন পাই যায় চ' আজিলৈ ইমানতে সামৰিছোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'ত মানে আহিব লগা যিটো ভিডিঅ' হ'ব সেইটো একদম ধামাকা ভিডিঅ' হ'ব কি থাকিব তাত এনাউন্স কৰিম চ' তাত লগ পাম নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় আই অসম নেক্সট লেভেল অফিচত এয়া দেখিছে আৰু মোৰ লগত আছে মোৰ এজন ভাইটি এইজন So hey guys, what's up and welcome to my channel UBVlogs. So okay, video to itia besi dikhon nokoro aru video to yate ending koru aru so